মই রাইজৰ লগত কেইটামান কথা কেইটামান পৰামৰ্শ কেইটামান আশা আপোনালোকৰ লগত মই পাতিব খুজিছো মই আপোনালোকৰ লগত কেইটামান কথা আলোচনা কৰিব খুজিছো শ্রদ্ধা রাইজ আমাক যি কোনো প্ৰকাৰে আমাৰ মাজত বহু কেইজন অসমীয়া আছে আমাৰ মাজত বহু অসমবাসী আছে যাক ভগৱানে নিজৰ পৰিয়ালৰ লগতে আনৰ বাবেও কাম কৰাৰ বাবে কিছু হলেও ক্ষমতা দিছে ভগৱানৰ ওচৰত আমি কৃতজ্ঞ হোৱা উচিত অজস্ৰ দৰিদ্ৰতাৰ মাজত অজস্ৰ দুখীয়াৰ মাজত ভগৱানে যদি কাৰোবাৰ হাতত অলপ হলেও টকা পইচা দিছে নিশ্চয় ভগৱানে আশা কৰে যে সেই টকা পইচা নিজৰ পৰিয়ালৰ লগতে জনসাধাৰণৰ কল্যাণৰ বাবেও ব্যৱহাৰ হ'ব মই অসমবাসী সেই সামৰ্থ্যবান যি জনসাধাৰণ আছে যি ব্যক্তি আছে তেওঁলোকক আহ্বান জনাম আপোনালোকৰ চুবুৰীত থকা আপোনালোকৰ গাঁৱত থকা একো একোটা অংগনবাদী কেন্দ্ৰক আপোনালোকে প্ৰতিপালনৰ বাবে এডপ্ট কৰক একোটা একোটা অংগনবাদী কেন্দ্ৰ আপোনালোকে যদি এডপশ্যন কৰিব পাৰে আৰু তাত আপোনালোকে আগবঢ়োৱা সহায় পৰামৰ্শ আৰু প্ৰচেষ্টাই সেই অংগনবাদী কেন্দ্ৰত থকা শিশুসকলক ভৱিষ্যতৰ সুনাগৰিক হোৱাৰ ক্ষেত্ৰত প্ৰেৰণা যোগাব মই অসমবাসী ৰাইজক সামৰ্থ্যবান অসমবাসী ৰাইজক নিজৰ গাঁৱৰ নিজৰ চুবুৰীৰ অংগনবাদী কেন্দ্ৰসমূহ এডপশ্যন কৰাৰ বাবে আজিৰ এই গণৰাজ্য দিৱসৰ দিনা আহ্বান জনাম শ্ৰদ্ধাৰ ৰাইজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2025 চনৰ ভিতৰত যক্ষ্মা ৰোগক বিলুপ্তি কৰাৰ বাবে সংকল্প গ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আহ্বান জনাইছে যে আমি প্ৰতিজনে একো একোজন যক্ষ্মা ৰোগীৰ দায়িত্ব ল'ব পাৰোঁ নেকি চৰকাৰে ইতিমধ্যে ইয়াৰ বাবে নিজৰ প্ৰকল্প নিজৰ পৰ্টেলৰ জৰিয়তে যিসকল মহানুভৱ ব্যক্তিয়ে এই আন্দোলনৰ সৈতে জড়িত হ'ব খোজে তেওঁলোকৰ ব্যৱস্থা কৰিছে মই অসমবাসী ৰাইজক আহ্বান জনাম যে আপোনালোকে এজন এজন যক্ষ্মা ৰোগীৰ নিৰোগী কৰাৰ দায়িত্ব গ্ৰহণ কৰক আৰু ভাৰতবৰ্ষখনক এখন যক্ষ্মা মুক্ত অসমবাসী অসমক এখন যক্ষ্মা মুক্ত ৰাজ্য হিচাপে নিৰ্মাণ কৰাত সহায় আগবঢ়াওক শ্ৰদ্ধাৰ অসমবাসী ৰাইজ বহু বছৰ চাকৰি কৰাৰ পিছত আমি এটা সময়ত অৱসৰ ল'ব লাগে 60 বছৰ বয়সত যেতিয়া আমি অৱসৰ লওঁ শৰীৰে তেতিয়াও আৰু বহু কাম কৰিবলৈ সামৰ্থ্য ৰাখে চৰকাৰী ফাইলত আমি অৱসৰ হওঁ কিন্তু আমাৰ চিন্তাই অৱসৰ নাপায় শৰীৰৰ উদ্যম স্তব্ধ হৈ নাযায় মই আমাৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী শিক্ষক বিশেষকৈ শিক্ষক সমাজক আহ্বান জনাম যে আপোনালোকে যিখন বিদ্যালয়তে ভাল পায় সেইখন বিদ্যালয়তে পুনৰ শিক্ষা দিয়া আৰম্ভ কৰক সপ্তাহত প্ৰতিটো দিনে যাব নালাগে অন্ততঃ 2টা দিনকৈ আপোনালোকে স্কুলখনত যোৱা আৰম্ভ কৰক আপোনালোকৰ এই তৎপৰতাই অৱসৰৰ পিছতো বিদ্যালয়খনত আপোনালোক যেতিয়া জড়িত হৈ থাকিব শৰীৰেও পৰিতৃপ্তি লাভ কৰিব আৰু অসমৰ ছাত্ৰ সমাজেও আপোনালোকৰ অভিজ্ঞতাৰ পৰা তেওঁলোক লাভান্বিত হ'ব মই অসমৰ গাঁৱে ভূঞে বাস কৰা অৱসৰপ্ৰাপ্ত শিক্ষক শিক্ষয়িত্ৰীসকলক চৰকাৰৰ নতুন আমি যি আঁচনি আৰম্ভ কৰিম তাৰ লগত পঞ্জীয়ন হৈ আপোনালোকৰ গাঁৱৰ বিদ্যালয়খনতে শিক্ষা দিয়া কাম আপোনালোকে আৰম্ভ কৰক এই প্ৰচেষ্টা আপোনালোকৰ সমগ্ৰ মানৱীয়তা আৰু ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি ভাল পোৱাৰ আধাৰত হ'ব লাগিব কোনো পাৰিশ্ৰমিকৰ আধাৰত নহয় তেনে এক আহ্বান মই আপোনালোকৰ ওচৰত দাঙি ধৰিব খোজো শ্ৰদ্ধাৰ ৰাইজ আমি আৰম্ভ কৰিছিলোঁ বিদ্যাঞ্জলি অনুষ্ঠান বিদ্যাঞ্জলি আঁচনি আমি পঢ়া বিদ্যালয়খনক কিবা এটা প্ৰকাৰে কিবা উভতাই দিয়া ইতিমধ্যে ৰাজ্যৰ জনসাধাৰণে অত্যন্ত নিৰ্মল অন্তৰৰে সৈতে নিজে পঢ়ি থকা বিদ্যালয়খনলৈ গৈ বিদ্যাঞ্জলি অনুষ্ঠানৰ জৰিয়তে কিবা নহয় কিবা দান দিয়াৰ ব্যৱস্থা আৰম্ভ কৰিছে অহা দিনবোৰতো এই বিদ্যাঞ্জলি
ব্যৱস্থাৱলীক বিদ্যাঞ্জলিৰ দৰে মহত্তম কাৰ্যসূচীৰ লগত প্ৰতিখন বিদ্যালয়ৰে প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকলক জড়িত হবলৈ মই পুনৰ আহ্বান জনাম। শ্ৰদ্ধা ৰাইজ, মই এটা সম্পূৰ্ণ নতুন দিশৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰিব খুজিছো। আমাৰ চৰকাৰৰ আইন আৰু আমাৰ দেশে প্ৰদান কৰা আইনৰ লক্ষ্য হৈছে যে ৰাজ্যৰ মহিলাসকলৰ সৰ্বোত্তম কল্যাণ সুনিশ্চিত কৰা। কিন্তু আমাৰ ৰাজ্যখনত প্ৰসূতিৰ মৃত্যুৰ হাৰ হওক, শিশুৰ মৃত্যুৰ হাৰ হওক, এতিয়াও আমি যুঁজ দিছোঁ, সফলতা লাভ কৰিছোঁ, কিন্তু সম্পূৰ্ণ সফলতা লাভ কৰিব পৰা নাই। ভাৰত চৰকাৰৰ বিভিন্ন হেলথ ছাৰ্ভেত এই কথা প্ৰমাণ কৰিছে যে অসমত চলি থকা বাল্য বিবাহ আৰু সৰু কালতে সন্তান জন্ম দিয়াৰ যি প্ৰৱণতা, সিয়ে মাতৃৰ মৃত্যুৰ হাৰ আৰু শিশুৰ মৃত্যুৰ হাৰ বৃদ্ধি কৰাত এক মুখ্য ভূমিকা গ্ৰহণ কৰি আছে। আজি আমাৰ সমগ্ৰ ৰাজ্যখনত 31.8% কন্যা শিশুৱে নিৰ্দিষ্ট বয়সৰ তলত বিবাহত আবদ্ধ হৈছে, তেওঁলোকৰ শৈক্ষিক জীৱনলৈ তমসা নামি আহিছে। অত্যন্ত শৈশৱৰ সময়তে মাতৃত্বৰ বোজা ল'বলৈ তেওঁলোকক বাধ্য কৰোৱা হৈছে। আজিৰ এই তিৰংগা পতাকাৰ তলত থিয় হৈ অসম চৰকাৰে বাল্য বিবাহ আৰু কম বয়সতে সন্তান জন্ম দিয়া ব্যৱস্থাৰ বিৰুদ্ধে এক যুদ্ধ ঘোষণা কৰিব খুজিছে। অহা 3টা বছৰত অসমৰ এই পবিত্ৰ ভূমিৰ পৰা আমি বাল্য বিবাহৰ ব্যৱস্থাক আমি নিৰ্মূল কৰিম। বাল্য বয়সতে যিসকল কন্যা সন্তানক মাতৃত্বৰ বোজা ল'বলৈ বাধ্য কৰোৱা হয়, তেনে পুৰুষক আমি কঠোৰ শাস্তি বিহিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছো। মই অসমবাসী ৰাইজক এই সামাজিক আন্দোলনৰ সৈতে জড়িত হবলৈ আহ্বান জনাম। মই আজি আমাৰ যিসকল কাজী, পূজাৰী, দেৱানী, যিসকলে আমাৰ কন্যা সন্তানক বাল্য বয়সতে বিয়া হোৱাৰ ক্ষেত্ৰত প্ৰেৰণা জন্মায়, তেওঁলোকক মই সাৱধান বাণী শুনাব খুজিছো যে অসম চৰকাৰে আপোনালোকৰ বিৰুদ্ধে সকলো ধৰণৰ প্ৰচেষ্টা আৰু ব্যৱস্থা ল'ব, যাতে আপোনালোকে এই সামাজিক অপকৰ্ম আৰু বহু বেছি দিনলৈকে অসমত চলাই ৰাখিব নোৱাৰে। আজি এই মোৰ বক্তব্যক আপোনালোকে সাৱধান বাণী বুলি গণ্য কৰিব। অসমৰ প্ৰতিটো কন্যা সন্তানৰ শিক্ষাৰ অধিকাৰ আছে, তেওঁলোকেও আন কন্যা সন্তানৰ দৰে সম্পূৰ্ণ শিক্ষা লাভ কৰাৰ অধিকাৰ আছে। তাৰ পৰা তেওঁলোকক বঞ্চিত কৰাৰ ব্যৱস্থা আমি কেতিয়াও মানি ল'ব নোৱাৰো। আৰু সেইবাবে আজি এই তিৰংগা পতাকাৰ তলত থিয় হৈ বাল্য বিবাহ আৰু বাল্য অৱস্থাতে কন্যা সন্তান জন্ম দিবলৈ বাধ্য কৰোৱা পুৰুষসকলৰ বিৰুদ্ধে এক যুদ্ধ আজিৰ দিনটোৰ পৰাই আমি ঘোষণা কৰিছো। শ্ৰদ্ধাৰ ৰাইজ, অসমবাসী ৰাইজ, আপোনালোকে এই ক্ষেত্ৰত আমাক নিশ্চয় সহায় আৰু সহযোগিতা আগবঢ়াব। মই আপোনালোকৰ পৰা